षोल्ल मिनिटर पिछते अंकर प्रश्न काकत फादिल হৈছে আৰু এবাৰ সাধাৰণ গণিতৰ প্ৰশ্ন কাকত এদিনৰ আগতে ফাদিল হল কিন্তু অংকৰ যিখন প্ৰশ্ন কাকত সেইখন আচলতে 16 মিনিটৰ আগত ছ'চিয়েল মিডিয়াত বা সামাজিক মাধ্যমতে প্ৰচাৰ হৈছিল আজি আমি বিভিন্ন ধৰণৰ বাতৰি পালো যে এজন ছাত্ৰয়ে 100 শতাংশই নকল লৈ গৈছিল তেওঁ আৰু নকল লৈ গৈছিল তেওঁক শিক্ষকে ধৰিলে ধৰি পেলাই তেখেতক পৰীক্ষা হলৰ পৰা বহিষ্কাৰ কৰা হল এই গোটেই বিষয়টো সেবালৈকে लिखित भावे आमार अध्यक्षगराकीये दिसिले एई प्रतिष्ठानर किन्तु सेवाय कथाटो लुकुवाय राखिले गतिके सेवाय एटा लुकुवाय जे राखिले एटा अत्यन्त डाङर एटा अपराध करिले जे साधारण गणितर जिखन प्रश्न काकत फादिल हैछिल एक सप्ताहर आगते हे लराजने हे ए छात्रजने पाइछो बुलि कइसे जे एटा सोशल मिडिया ग्रुपत पाइछिले किबा पेरेंट्स नामर एटा ग्रुपत पाइछिले ग्रुपर पर तेउ लैछिले एक सप्ताहर आगते आरो 100 शतांश तेउ नकल लगैछिले धरा पइले कारणे बहिष्कार करिले किन्तु हे गुटे कथाखनि लिखि दिया पिसतो सेपाय कथाटो लुकुवाय राखिले गुटे लुकुवाय राखिसे एटा अत्यन्त एटा मय बाबु एटा जे अपराध গতিকে সেবাই এটাৰ পিছত এটা এটাৰ পিছত এটা এনে ধৰণে যি অপৰাধ কৰিছে আচলতে সেবা নিজে হেক হ'ব হেক হোৱাৰ লগে লগে আমাকো নিহেক কৰাৰ এটা ষড়যন্ত্ৰ সেবা লিপ্ত হৈছে গতিকে আমি সেইকাৰণে কৈ আছো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যে সেবাৰ যিগৰাকী অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈন তেওঁক অনতিবিলম্বে অপহৰণ কৰিব লাগে পৰীক্ষা নিয়ন্ত্ৰকগৰাকীক অপহৰণ কৰিব লাগে সচিবগৰাকীক অপহৰণ কৰিব লাগে এইকাৰণেই যে দুই ধৰণে প্ৰশ্ন কাকত ফাদিল হ'ব পাৰে আমার যেতিয়া প্রশ্ন কাকতৰ টুপুলা বিলাক থানাত থাকে থানাৰ পৰা হয়তো ফাদিল হ'ব পাৰে কাৰণ কালে ৰাতিপুৱা 15 মিনিট 30 মিনিটৰ আগতে আমাৰ যিবিলাক বিদ্যালয় হে বিদ্যালয় কিলাকে টুপুলা বিলাক যায় সেই কথাটো আমি জানো গতিকে এই এক সপ্তাহৰ আগত যদি ফাদিল হবলৈ হয় তেনেহলে সেবাৰ কোনোবা কৰ্তৃপক্ষৰ পৰাই ফাদিল হ'ব লাগিব আৰু সেবাৰ সাধাৰণ যিবিলাক বিষয়া কৰ্মচাৰী তেওঁলোকৰ হাততো এই প্ৰশ্ন কাকত নাথাকে প্ৰশ্ন কাকত থাকিব পৰীক্ষা নিয়ন্ত্ৰক বা তেনে ধৰণৰ পৰ্যায়ৰ যিবিলাক বিষয়া সেই সকলৰ লগত থাকিব নহলে একেবাৰে প্ৰেছৰ পৰাই ফাদিল হ'ব লাগিব গতিকে একেবাৰে ওপৰৰ পৰা যে প্ৰশ্ন কাকতবিলাক ফাদিল হৈছে সেই কথাটো স্পষ্ট আৰু এতিয়া এনে ধৰণৰ ডায় হাৰিবৰ কাৰণে ছাত্ৰ-ছাত্ৰীক গ্ৰেপ্তাৰ কৰিব বিচৰা হৈছে ডায় হাৰিবৰ কাৰণে এনে ধৰণে চতুৰ্থ বৰ্গৰ চাকৰিয়ালবিলাকক গ্ৰেপ্তাৰ কৰা হৈছে মই ভাবোঁ তেওঁলোকে প্ৰথম অৱস্থাত রমেশ চন্দ্র জৈন হসিপ আর পরীক্ষা নিয়ন্ত্রক গরাকিক অনতি বিলম্বে তদন্তর আওতলে আনিব লাগে আর অনতি বিলম্বে নিলম্বন করিব লাগে আমার যিগৰাকী শিক্ষামন্ত্রী শিক্ষামন্ত্রীগৰাকী চাব মই বারে বারে কৈছো যে এগৰাকী এগৰাকী পুতলা শিক্ষামন্ত্রী কারণ করোনা সময়ৰ মেট্রিক পরীক্ষার পৰা তেখেতৰ শিক্ষাৰ ক্ষেত্ৰত থকা প্ৰতিটো দিশত দেখিলো এগৰাকী পুতলা শিক্ষামন্ত্রী এগৰাকীয়ে শিক্ষামন্ত্রীৰ দায়িত্ব লোৱাৰ পিছত তেখেতে দুটা কাম কৰিছে এটা কাম হৈছে যে বিদ্যালয়বিলাকৰ মহাবিদ্যালয়বিলাকৰ সোণালী জয়ন্তী রূপালী জয়ন্তীত অতিথি হিচাপে অংশগ্রহণ কৰিছে আৰু যিবিলাক কোনবিলাক বিদ্যালয় বন্ধ কৰি দিব পাৰি ক'ত লৰা ছোৱালী নাই এই বিদ্যালয়বিলাক বন্ধ কৰাৰ এই দুটা কাম তেওঁলোকে কৰিছে আৰু তাৰ বাহিৰে একো কাম কৰা নাই আজি তেখেতে যিটো কথা ক'লে সেবাৰ যিগৰাকী অধ্যক্ষগৰাকী আজি অবসৰ লোৱাৰ পিছত কাৰ আচলতে আশীৰ্বাদ পুষ্ট হৈ কি কাৰণে তেখেতক আজি তাৰিখলৈকে থোৱা হ'ল অলপ আগত যে শিক্ষামন্ত্ৰীগৰাকীয়ে কৈ গ'ল সেবাই তৃতীয় বৰ্গৰ পৰীক্ষা চতুৰ্থ বৰ্গৰ পৰীক্ষা টেট পৰীক্ষা অন্যান্য পৰীক্ষাবিলাক সুকলমে অনুষ্ঠিত কৰিছে বুলি কেনেকৈ তেখেতে ক'ব পাৰিলে সুকলমে অনুষ্ঠিত কৰিছে বুলি সেই পৰীক্ষাবিলাকত নিযুক্তিবিলাকত সেই পৰীক্ষাবিলাকত কাৰোবাক সন্তুষ্টি প্ৰদান কৰাৰ কাৰণে তেখেতক অবসৰৰ পিছত থোৱা হৈছে নেকি এই প্ৰশ্নটো আমি আজি কৰিব বিচাৰিছোঁ যাৰ কাৰণে তেখেতে বিফল হৈছে ষোল্ল চনৰ পৰা বিফল হোৱা মানুহ এগৰাকীক 23 চনলৈকে কি কাৰণে ৰাখিবলগীয়া হ'ল আজি যে ক'লে ইতিহাস খুচৰি চৌক পৰ্টেল ডুপ্লিকেট মাৰ্কশ্বিট লগে লগে পায় ডুপ্লিকেট মাৰ্কশ্বিট পাবৰ কাৰণে তেখেতক সফল বুলি কৈছে নেকি কি কি কাৰণত বিফল হৈছে মই কৈ দিছোঁ 16 চন যাই দায়িত্ব লৈছে 16 চনত দায়িত্ব লোৱাৰ সময়ত তেখেতে ফিজিক্স আৰু বায়'লজি পেপাৰ লিক হ'ল তাৰপিছত পৰীক্ষা বেলেগকৈ পাতিবলগীয়া হ'ল 17 চনত কি হ'ল দিব লাগিছিলে অংকৰ পৰীক্ষা সেইদিনাখন বিতৰণ কৰি দিলে ছ'চিয়েল ছায়েন্স আৰু আছামিজ 17 চনৰ এইটো কথা তাৰপিছত আকৌ পুনৰ পৰীক্ষা 20 ফেব্ৰুৱাৰীলৈ নিব লগা হ'ল আৰু সেই 17 চনতে হোজাই আৰু বাক্সা জিলাত পুনৰ পৰীক্ষা পেপাৰ লিক হৈছিল এইটো 2018 আৰু 2019 চনত ইংলিছৰ পেপাৰ ভাইৰেল হ'ল পৰীক্ষা হোৱা আধা ঘণ্টাৰ আগতে ইংলিছৰ পেপাৰখন ভাইৰেল হৈ গোটেই ওলাই গ'ল এইকেইটা মই আপোনাক দিলোঁ 16, 17, 20, 18, 19 গোটেইকেইটা প্ৰতিটো এটা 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 হৈছে তাৰপিছত আহি গ'ল কৰোণা সময়ৰ পৰীক্ষা কৰোণা সময়ৰ পৰীক্ষাটো যেতিয়া আহিল তেতিয়া তেখেতৰ আটাইতকৈ দক্ষতাখিনি ওলাই পৰিলে কৰোণা সময়ত যেতিয়া এটা সিদ্ধান্ত লৈ আহিল যে ক্লাছ 9ত যিহেতু ৰেজিষ্ট্ৰেশ্যন কৰা হয় সেবাৰ আণ্ডাৰত ডিষ্ট্ৰিক্টবিলাকে গোটেই পৰীক্ষা পাতে আমি ক্লাছ 9ৰ পৰীক্ষাটোৰ ওপৰত আৰু ক্লাছ 10ৰ হাফ ফেইলৰ ওপৰত ভিত্তি কৰি পেলাই আমি ৰিজাল্টটো দিব লাগে গতিকে নাম্বাৰখিনি বিচাৰিব লাগে তেতিয়াহে আচল উৰহি গছৰ ৰুটো পোৱা গ'ল যে ক্লাছ 9ত কোন ল'ৰা ছোৱালীয়ে কিমান পাইছে কোন স্কুলত পৰীক্ষা হ'ল কোন স্কুলত পৰীক্ষা হোৱা নাই কোনো তথ্য পাতি তেখেতৰ হাতত নাই কোনো তথ্য পাতি নাই ব্যক্তিগত খণ্ডৰ বিদ্যালয়বিলাক তেখেতৰ কণ্ট্ৰলত তেখেতৰ আচলতে আৰ্হিত বা তেখেতৰ নিৰ্দেশত যে নচলে সেইদিনাখন স্বীকাৰ কৰিবলৈ বাধ্য হৈছে
মুঠৰ ওপৰত এটা কথা হল যে আমি গোটেই বিষয়বস্তুটো এটা কথা কব পাৰো এইগৰাকী ব্যক্তি সেবাৰ মৃত্যুমুখী যাত্ৰাত তেখেতে নেতৃত্ব দিছে এই ৰমেশচন জৈন বোলা ব্যক্তিগৰাকীয়ে আৰু এই সেবাৰ মৃত্যুমুখী যাত্ৰাত নেতৃত্ব দিয়া এইগৰাকী ব্যক্তিয়ে অসমত এতিয়া শিক্ষাৰ মাফিয়া সৃষ্টি কৰিছে শিক্ষাৰ মাফিয়া কেনেকৈ সৃষ্টি কৰিছে ব্যক্তিগত খণ্ডৰ বিদ্যালয়বিলাকত ভাল নম্বৰৰ কাৰণে এনেকুৱা ধৰণৰ পৰীক্ষা কেলেংকাৰী কৰিছে টকা পইচাৰ কাৰণে কেলেংকাৰী কৰিছে আৰু এইটো কোনো প্ৰশ্নকাকত ফাদিল চাদিল এইবিলাক বিষয় নহয় ইয়াত শিক্ষামন্ত্ৰী শিক্ষা বিভাগৰ লগত জড়িত অধ্যক্ষ পৰীক্ষক নিয়ন্ত্ৰক এই সকলোবিলাকে লগ খাই এটা পৰীক্ষাৰ কেলেংকাৰী কৰিছে টকা পইচাৰ কথা ইয়াত জড়িত হৈ আছে আৰু যিবিলাক যে কৈ আছে ব্যক্তিগত খণ্ডৰ কিছু কিছু সংখ্যক মালিক স্কুলৰ মালিক যিবিলাকে টকা পইচাৰ কাৰণে শিক্ষার লগত জড়িত হয়ে এটা মাফিয়া চলাইছে কয়লা মাফিয়া বালি মাফিয়া এইবিলাক মাফিয়া কথা শুনিছে এটা নতুনকৈ এইসকলে সেবা আর কাউন্সিল দুইটাই সৃষ্টি করেছে শিক্ষার মাফিয়া সৃষ্টি করেছে তেখেতসকলে এইখিনি হয়েছে তেখেতসকলের ইতিহাস ধন্যবাদ মই আকৌ আপোনাৰ কাষলৈ আহিম পরবর্তী সময়ত মই অসম জাতীয়তাবাদী যুব ছাত্র পরিষদের সভাপতি পলাশ চাংমাই কাষলৈ এবার যাব বিচাৰিছো আছোৰ পিছত আপোনালোকেও ধারাবাহিকভাবে প্রতিবাদ অব্যাহত রাখিছে আজির দিনটো রাজ্যজুৰি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদের কর্মীসকলে নেতাসকলে রাজপথত উত্তাল প্রতিবাদ করেছে শিক্ষামন্ত্রীর বক্তব্য আপনি শুনিলে ইয়ার আগতেও আমি এই সেবাকাণ্ডক যেতে অনুষ্ঠান করেছিল আপনি সেদিনাখনো কিছু বক্তব্য রাখিছিল কিন্তু এতিয়া সীমা চেরাই গৈছে যেটো হব নালাগিছিল সেয়াই হয়ে আছে বারে বারে ছাত্র ছাত্রী অভিভাবক এতিয়া সকলো ভয়ত পেপুয়া লাগিছে তেওঁলোকৰ বাকী পরীক্ষাকিটা সন্তানে ভালকৈ দিব পাৰিবনে শিক্ষার্থীসকলে ভাবিছে পরীক্ষা আকৌ লিক নোহোৱাকৈ বা ভাইরাল পেপার ভাইরাল নোহোৱাকৈ আমি সঁচাকৈ পরীক্ষাগৃহত বহিবগৈ পাৰিমনে পরীক্ষা দি ওলাব পাৰিমনে এনেকুৱা এটা প্রশ্নৰ দুমুজাত আছে অভিভাৱক শিক্ষার্থী সকলো আপুনি এটা কি কব হয় অসম মাধ্যমিক শিক্ষা পৰিষদ আৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ এই দুইটা অনুষ্ঠানে অসমৰ মাতৃভাষা বা চৰকাৰী মাধ্যমৰ আমাৰ অসমীয়া যিবিলাক বিদ্যালয় আছে সেই বিদ্যালয়বিলাকক প্ৰতিনিধিত্ব কৰিছে সৰহসংখ্যক অসমীয়া মাধ্যমৰ বিদ্যালয় আৰু চৰকাৰী বিদ্যালয়ৰ প্ৰতিনিধিত্ব এই দুইটা অনুষ্ঠানে কৰিছে আৰু এই দুইটা অনুষ্ঠানে এনেধৰণৰ চৰম বেমেজালি যেতিয়া সৃষ্টি হয় সাধাৰণতে অসমৰ মানুহ শংকিত হয় আৰু অসমৰ মানুহ সৰব হয় আৰু সেইকাৰণে আমি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদো শংকিত হৈছোঁ আৰু সেইকাৰণে সৰব হ'বলৈ আমি বাধ্য হৈছোঁ এইকাৰণে সেবাৰ এনেধৰণৰ কাণ্ড কাৰখানাই সেবাটো শেষ হ'বই সেবাৰ লগে লগে সেবাই আমাৰ অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাককো শেষ কৰি পেলাব আমাৰ মাতৃভাষাৰ মাধ্যমৰ বিদ্যালয়বিলাককো শেষ কৰি পেলাব চৰকাৰী শিক্ষাখণ্ডটোকে শেষ কৰি পেলাব কাৰণ কেলে অকল মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰাই সেবাৰ একমাত্ৰ কাম নহয় সেবাৰ লগত অসমীয়া মাধ্যমৰ যিমানবিলাক বিদ্যালয় আছে বা মাতৃভাষা মাধ্যমৰ যিমানবিলাক আমাৰ চৰকাৰী বিদ্যালয় আছে তাৰ লগত জড়িত হৈ আছে সেবা এখন